তো হে দোস্ত এটা আচৰিত বস্তু দেখাম আপোনালোকক মই আছো খনাপুৰত এয়া দাদা আছে এয়া বাইদেউ আছে দাদা বাইদেউ মানে চৰাই খুব ভাল পায় আৰু সেই কাৰণে ভাৰতৰ বাহিৰৰ পৰা প্ৰায় 100 জোৰতকৈও বেছি বেলেগ বেলেগ চৰাই আনি নিজৰ ঘৰতে এনেকৈ ৰাখিছে এইটো এটা সম্পূৰ্ণ চৰাইৰ পিঞ্জৰা হৈ গ'ল এইফালে এটা চৰাইৰ পিঞ্জৰা সেইফালে এটা চৰাইৰ পিঞ্জৰা মানে চিৰিয়াখানাতকৈও বেছি কালেকশ্যন ইয়াত চৰাইৰ আছে মই ক'লো এটা কিমান জোৰমান আছে 100 জন মান সৰু ডাঙৰ মিলি হয় আৰু সব ভাৰতৰ বাহিৰৰ চৰাই মানে তো বলক আমি ঘুমাই যাও এইটো প্ৰথমতে তাৰ পিছত হেইটোত যাম তাৰ পিছত হেইটোত যাম তো এইটো মতে আমি ঘুমাই দেখিছো দাদা এইটো কি হয় এইটো ব্লু এণ্ড গোল্ড মাকাও বুলি কয় মাকাও কোনখন দেশৰ হয় এইটো আপোনাৰ বলিভিয়া বুলি এখন আফ্ৰিকান নেশ্যন আছে তাৰ হয় তো এইটো চাওক দাদাই মাতিলে আহি যায় এইফালে আছে এইটো এইটো কি হয় দাদা এইটো আপোনাৰ সালফাৰ ক্ৰেষ্টেড ককাটো বুলি কয় কোনখন দেশৰ এইটো অষ্ট্ৰেলিয়াৰ পৰা আৰু এইটো এইটো একে এইটো মানে এটা মতা মাইকী এটা মাইকী এই চৰাইটোৰ বৈশিষ্ট্য হ'ল হাতত ধুনীয়াকৈ ল'ব পাৰি মই অষ্ট্ৰেলিয়া যাওঁতে এই চৰাইটো লৈ পিনে এটা ভিডিঅ' বনাইছিলোঁ দেখাইছিলোঁ এই যে জু চাব গৈছিলোঁ তাতে অষ্ট্ৰেলিয়া ডুবাই যাওঁতে এইটো চৰাই আছিল এনেকৈ এনেকৈ খেলি থাকে যি ব্লু গোল্ড মাকাও আৰু ইয়াৰ লগত যোনটো আছে এইটো গ্ৰীণ উইং মাকাও মানে এইটো মানে যদি আপোনাৰ বাচ্চা হয় এইটো আপোনাৰ ক্ৰছ বুলি কয় ফাৰ্ষ্ট জেনেৰেশ্যন ক্ৰছ তো হয়তো অসমৰ সকলোতকৈ বেছি চৰাইৰ কালেকশ্যন দাদাহঁতৰ লগতে আছে এইটো জাষ্ট আৰম্ভণি ভিডিঅ'টোৰ পিছলৈকে আপোনালোক পাগল হৈ যাব কেনেকুৱা কেনেকুৱা চৰাই আছে এটা কথা কওকচোন আপুনি যে ইমান চৰাই আনি এনেকৈ থৈ দিছে চৰাই এনেকুৱা পিঞ্জৰাত ভৰাই থৈ দিব নালাগে বুলি বহুতে কয় আপুনি কি কয় চাওক এইটো হ'ল এক্সটিক বুলি কয় আমাৰ ইণ্ডিয়ান আইন মতে আমি লোকেল ভাততো ৰাখিব নোৱাৰোঁ এইটোৰ কাৰণে এইটো এক্সটিক বুলি কয় এইটো বাহিৰা দেশৰ এইটো যদি আমি এতিয়া লোকেল জংঘলত এৰি দিওঁ ই আপোনাৰ কাউৰীয়ে বা বেলেগ চিলনীয়ে মাৰি পেলাব আৰু খাদ্যই নাপাব তো ইয়াক আৰ্টিফিচিয়েলি এনেকৈয়ে ৰাখিব লাগিব আৰু এইটো আমাৰ এইটো একচুৱেলি এইটো বেয়া একো নহয় এইটো চাওক আমি ব্ৰিডিং হয় ব্ৰিডিং হোৱাৰ পিছত আপোনাৰ ইয়াৰ পপুলেশ্যন বাঢ়ে যেনেকৈ আপোনাৰ এটা মাকাও আছিলে এক্সটিং হৈ গৈছিলে তাৰপিছত ডুবাইত এনেকুৱা সেইটো ৰাখি আপোনাৰ স্পিচিছটো বঢ়াই আপোনাৰ আকৌ ৱাইল্ডত এৰি দিছে এইটোক মানে এটা ৰিজেনেৰেশ্যন প্ৰচেছ তো ইয়াত ইণ্ডিয়া চৰাই এটাও নাই চব বাহিৰৰ আৰু দাদাই মানে নিজৰ ঘৰতে এনেকুৱা কৰিছে কোনোবাই চাব আহেনে ইয়াতে এনেকৈ আহে মাজে মাজে যোনে চখ আছে আৰু এইফালে এইটো আছে কিবা স্কাৰলেট মাকাও নে কি হয় স্কাৰলেট মাকাও এইটো আফ্ৰিকানে হয় ইয়াৰ চবতকৈ ধুনীয়া মাকাওৰ ভিতৰত পৰে তাৰমানে এইটো আপোনাৰ বেক চাইডটো দেখালে গম পাব 3টা লেয়াৰ আছে গ্ৰীণ য়েল্লো আৰু ব্লু আৰু এইবিলাক চব ড্ৰাই ফ্ৰুট কিবা ফ্ৰুট ইয়াৰ খাদ্য তো বহুত টকা খৰচ হয় নামত থাকে ড্ৰাই ফ্ৰুটছ হেজেলনাটছবোৰ নিউজিলেণ্ডৰ পৰা আহে নিউজিলেণ্ডৰ পৰা আহে ইহঁতৰ ড্ৰাই ফ্ৰুটছবিলাক চব নিউজিলেণ্ডৰ পৰা আহে আপোনালোকে লৈ আহে নাই আনে ডিপু দোকানৰ চাপ্লাই দিয়ে যিটো কোৱালিটি সিহঁতে খায় এইবোৰ হেজেলনাটছ বুলি কয় হেজেলনাটছ এইবিলাক চব নিউজিলেণ্ডৰ পৰা আহে আৰু ইহঁতে খাই আছে চাওক আৰু ইয়াতে কিমান এইবোৰ ড্ৰাই ফ্ৰুটছ মানে এইবোৰ চিডছ তো এই হৈছে চৰাইৰ প্ৰতি ভাল পোৱা বাৰ্ড লাভাৰ সঁচাকৈ অসমত এনেকুৱা চৰাইৰ কালেকশ্যন আছে বুলি ভবা নাছিলোঁ এতিয়া বেলেগ এটা পিঞ্জৰা যাওঁ বলক তাতে আৰু কেনেকুৱা কেনেকুৱা চৰাই আছে কি ধুনীয়া ৰে ইহঁতে এনে উৰিব পাৰেনে নাই উৰিব পাৰে এতিয়া এইটো পিঞ্জৰাত ইমান কেইটা চৰাই দেখিলোঁ নেক্সট পিঞ্জৰাত কিমান চৰাই দেখিম চাওক এইটো পিঞ্জৰা দাদা ইয়াত আৰু কেনেকুৱা চৰাই আছে এইটো তাৰমানে তাতকৈ অলপ চাইজটো সৰু এইটো আফ্ৰিকান গ্ৰে বুলি কয় এইকেইটা সেই ডাঙৰে হয় এইবিলাক চব আফ্ৰিকান গোটেইকেইটা পিঞ্জৰাত আছে সঁচাকৈ অসমৰ সকলোতকৈ ডাঙৰ বাৰ্ড চিৰিয়াখানা আপুনি খুলিব পাৰিব তো এইটো কি হয় এইটো আফ্ৰিকান গ্ৰে বুলি কয় আফ্ৰিকা দেশৰ পৰা এইটো মানে আপোনাৰ কি হয় এই কথা ভাল কয় আৰু মানে খুব মানে ফ্ৰেণ্ডলি হাই হেল্ল' কৈ দিয়া হেল্ল' এইটো ছেইম ন ছেইম এইটো গোটেই লাইনটো ছেইম তো এই গোটেই লাইনটো ছেইম হয় এইকেইটাই হয় ইহঁতে ধুনীয়া কথা ক'ব পাৰে সিহঁতৰ মানে আপোনাৰ ইমানকেইটা যে দেখা পাইছে ইয়াৰে মানে বাচ্চাৰে আকৌ বাচ্চা হৈ আছে আপুনি কিমান আনিছিল মই আনিছিলোঁ 4 যোৰা আনিছিলোঁ তাৰে বাচ্চা আহিল 4 যোৰাৰ পৰা ইমান হয় ভিতৰতে কাৰণে কালেকশ্যন ৰাখা নাই যে নাই তাৰমানে কি হয় যোৰা নহ'লে মাৰপিট কৰিব যে এইটো চিজন হয় আৰু এইফালে আছে আমাজন নামৰ চৰাই মানে আফ্ৰিকাৰে হয় এইকেইটা গোটেইকেইটা একে বুট খাব দিছে আৰু এই চৰাইটো চাওক কি ধুনীয়া ৱাও এইটো কি চৰাই দাদা এইটো ব্লু ফ্ৰণ্টেড এমাজন বুলি কয়
ব্লু ফ্ৰণ্টেড আমাজন এই গোটেইকেইটা একে হয় এইকেইটা এইটো অলপ বেলেগ আছে দুটা চব ধুনীয়াকৈ আছে সিহঁতৰ কাজিয়া লাগিছে নে দুটাৰ দেখা বল চাগে দুই পিনে গিৰেক গনে কাজিয়া লাগিছে বুলি কয় সিহঁত দুটাৰ কি মৰম চাওক আৰু সিহঁত দুটাৰ হৈছে এটাই আনটোক কিলে ঘূৰি চোৱা নাই হয় এইটো একলেক্টাছ বুলি কয় এইটো চৰাই কি ধুনীয়া চাওক এইটো তাৰমানে কি হয় এইটো চৰাইটোৰ এটা খাচিয়ত কি মানে মতা আৰু মাইকীটো মানে দেখিলে গম পায় এইটো হৈ গ'ল আপোনাৰ মতাটো আৰু ৰঙাটো হৈ গ'ল মাইকীটো চববোৰে এনেকুৱাই থাকে বাকীবিলাকতো আপুনি ধৰিব নোৱাৰিব তো মানে নন ষ্টপ ৰাতিপুৱাৰ পৰা আপুনি এনেকৈ কিলোমিটাৰ পাই থাকে এইটো এটা ককাটো হয় ডিউক্ৰপছ ককাটো এইটো এটা ককাটো এইটো চৰাই চাওক এইটো কেনেকুৱা টাইপৰ চৰাই চাওক গলটো এনেকৈ নেকি নহয় এইটো মানে আপোনাৰ ব্ৰিডিঙৰ সময়ত এনেকুৱা হয় মানে পাখিবিলাক চিঙে পোৱালি জন্ম হ'ব সময়ত এনেকুৱা হয় তাৰপিছত আৰু সেই আহি যায় এই ঘৰত সোমালে লাজতে এটা কলনী আহিলো এইটো এটা আৰু এইটো হৈছে শেষৰটো কলনী হয় আৰু আছে নেকি 4টা কলনী মা কচম কি বনাই পেলাইছে ঘৰটো এনেকুৱা মানুহ আমাৰ অসমত আছে মানে তো এইফালে এতিয়া যাওঁ এইটো এটা কি হয় এইটোক আপোনাৰ কাইক বুলি কয় এইটো সাউথ আমেৰিকান হয় হয় এইটো মানে ক্লাউন হয় মানে নাচি থাকে ই ফ্লেগৰ কালাৰ আমাৰ ইণ্ডিয়ান ফ্লেগৰ কালাৰ তিৰংগা ৰংটো তিৰংগা এইটো হয় এইটো অলপ বেলেগ জাতি এইকেইটাক লৰি বুলি কয় লৰি এইটো চাওক না অ' মাই গড কি ধুনীয়া লাগিছে এইটা গোটেইকেইটা ভাটৌৰে চব পেৰট ফেমিলিৰে হয় পেৰট ফেমিলি 350টা প্ৰজাতি আছে তাৰে আমাৰ এতিয়া কিমান 40-50টামান হ'ব মানে গোটেই দুনিয়াত 450টা প্ৰজাতি আছে এইটো এটা চাওক কেনেকুৱা হয় এইটো এটা চাওক কেনেকুৱা হয় এইটো এটা চাওক কেনেকুৱা হয় দুটা আছে পুৰা ৰঙা এইটো অলপ বেলেগ টাইপ আছে এইটো অলপ বেলেগ এইটো লৰিয়ে হয় এইটো চাওক কেনেকুৱা এইটো এটা চাওক এটা বেলেগ দাদা মেইনটেনেন্স কেনেকুৱা হয় ইহঁতৰ মেইনটেনেন্সটো চাওক ইয়াতে 2 টাইম দানা দিওঁ এটা এবাৰ মানুহ ৰাখি থৈছোঁ তাৰপিছত ইহঁতক টাইম চব্জি ফল মূল বুট এনে খাব দিওঁ আৰু টাইম দানা দিওঁ ড্ৰাই মানে আপুনি চখৰ কাৰণে কৰি কাৰণে মানে এযোৰা দুযোৰাৰ পৰা বাঢ়ি গৈ আছে এনেকুৱা কৰিব পাৰে টিকেট কাটা চিষ্টেম কৰিব তো সোণাপুৰত আছে এইটো দাদাৰ আহিব আপোনালোকে চাবৰ কাৰণে কেতিয়াবা এই দুযোৰ চাওক কি মজা লাগিছে ৱাও চাওক না কেনে কালাৰ ৰজেলা বুলি কয় এইটো চাওক এটা তাৰপিছত ইহঁতক চাওক আৰু ইহঁতৰ পুৰা চাৰ্ফ কালাৰ যোনফালে চাই সেইফালে চৰাই মানে কেলো মেলো বোলে কি ধুনীয়া চৰাই কিমান দেখাম আৰু আপোনালোকক মানে মজা লাগিছে এইটো চাওক ইয়াৰ কালাৰটো চাওক কি ধুনীয়া লাগিছে বুলি কয় এইকেইটা কি বুলি কয় চাম কনুৰ এটা বস্তু ভাল লাগিছে যিমান আপোনালোকে দেখিছে পিঞ্জৰা এটাও খালী নোহোৱাকৈ থকা নাই গোটেই কেইটাতে আছে এইটোতো গোটেই কেইটাতে ইমান ধুনীয়া মেইনটেনেন্সত ৰাখিছে না সঁচা চিৰিয়াখানাতো আমাৰ এনেকুৱাকৈ নাই ৱাও বিয়নি মেল মাৰিছে এইটোৰ পৰা এইটো লাগিছে আৰু এটা আছে নেকি আৰু এটা সৰু আছে আৰু এটা কলনী আছে এইটোত আৰু বেছি সৰুকেইটা আছে চাগে এইটো এটা কলনী এইটোতো আৰু মজা এইফালেও দিছে এইফালেও এইকেইটাত চব সৰু পোৱালিবিলাক আছে এইটো ডায়মণ্ড ডগ বুলি কয় আমাৰ কপৌ চৰাইটো যে এইটো সৰু অষ্ট্ৰেলিয়ান হয় এইটো অষ্ট্ৰেলিয়ান কপৌ চৰাই হয় সৰু একদম এইটোৱে চাইজ ইয়াতকৈ ডাঙৰ নহয় ইয়াতকৈ ডাঙৰ নহয় কণী পাৰিবনে ইয়াতে কণী পাৰে এইবিলাক বাচ্চা কি ধুনীয়াকৈ আছে কিমান ফেচিলিটি দিছে চাওক এইকেইটা চব অষ্ট্ৰেলিয়ান কপৌ আৰু এইবিলাক আমাৰ বাজ্জি বুলি কয় বাজ্জেৰিকা কিমান চৰাই দেখাম আৰু মই যোনফালে চাই সেইফালে চৰাই এইবিলাক লাভ বাৰ্ড বুলি কয় এইকেইটা চব লাভ বাৰ্ড এটা লাভ বাৰ্ড সৰু আছে এইকেইটা মানে ইহঁত এনেকৈ থাকি ভাল পায় ন তাৰমানে ব্ৰিডিং কৰোঁ এইখিনি আমাৰ মানে ব্ৰিডিং হয় আমাৰ লোকেল দোকানবিলাকে লৈ যায় দাদাৰ 15 বছৰৰ কালেকশ্যন হয় এইবিলাক একদিন দুদিনত হোৱা নাছিল তো ফাৰ্ষ্ট আপুনি বাহিৰৰ পৰা লৈ কেনেকৈ আহিছিল আমি তাৰমানে এইবিলাকতো আমাৰ গুৱাহাটীতে পায় এযোৰা কিনিলোঁ তাৰ পৰা এতিয়া 20 যোৰা হৈ গ'ল তেনেকুৱা আৰু কিছুমান বেচোঁ কিছুমান ৰাখোঁ মৰমতে ৰাখি তেনেকুৱা আৰু বাঢ়ি গৈ থাকে এইকেইটা চাওক কেনেকুৱা চৰাই আছে মজা এইকেইটা চাওক
মজা লাগিছে ইয়াতে এনে কিমান বছৰ বাচি থাকে ইহঁত চৰাইকেইটা এইবিলাক লাইফ বহুত আপোনাৰ গ্ৰেটো যোনটো আফ্ৰিকান গ্ৰে 60-70 আপোনাৰ 15 বছৰ তেনেকুৱা এনে যদি আমাৰ ঘৰত এনেকুৱাকে কেতিয়াও নলাবৰ কাৰণে লৈ যাওঁ কোনটো বেষ্ট হ'ব মানে এই বাদজেৰিগাৰ যোনটো আছে সেইটো চবতকৈ সস্তীয়া কোনটো এইটো বাদজেৰিগাৰ বুলি যোনটো কয় এইবিলাক এইটো এনেকুৱা মতা মাইকী একযোৰা ৰাখি চাব পাৰে থাকি যাব এনেকৈ থাকি যাব বাদজেৰিগাৰ বুলি কয় সৰু পৰা আহিছে এইটো কিমান বছৰমান থাকিব এইটো 5-6 বছৰ থাকেই তাৰপাছত মৰে হয় মৰিলে বেয়া লাগে এইটোৱে আছিল ভিডিঅ' চৰাইৰ কালেকশ্যন দেখিলোঁ দাদাৰ আৰু দাদা কোনোবা ইচ্ছা কৰিলে ইয়াত আহিব পাৰিব আহিব পাৰিব আপুনিতো সদায় নাথাকে চাগে সদায় নাথাকোঁ ফোন কৰি আহিব ফোন কৰি আহিব পাৰিব আৰু